তিনিদিনীয়া ভ্ৰমণসূচীৰে সপৰিয়ালে অসমলৈ আহিছে ভূটানৰ নৃপতি জিগমে খেচাৰ নিয়ামগেল ওৱাংচুক। ৰজাক ৰাজকীয় আদৰণি বিমানবন্দৰ আৰু কামাখ্যা মন্দিৰত ষোল্ল শতিকাৰ ধৰ্মীয় ৰাষ্ট্ৰ ভূটান 1960ৰ দশকত ভাৰতৰ আৰ্থিক সাহাৰ্যত এখন আধুনিক ৰাষ্ট্ৰ হিচাপে মূৰ দাঙি উঠে। ছয়চল্লিছ হাজাৰ পাঁচশ বৰ্গ কিলোমিটাৰ আয়তনৰ এখন ক্ষুদ্ৰ ৰাষ্ট্ৰ ভূটান 70% অৰণ্যৰে আবৃত পাহাৰীয়া দেশখনৰ ৰাষ্ট্ৰন্তৰ 100 বছৰ সম্পূৰ্ণ হৈছিল 2008 চনৰ 1 নৱেম্বৰত। সেইদিনাই ৰাজহুৱা ৰাজ অভিষেক হৈছিল ভূটানৰ ৰজা জিগমে খেচাৰ নামগেল ওৱাংচুকৰ। কিন্তু ৰজা হিচাপে ওৱাংচুক ৰাজপথত বহিছিল 2006 চনৰ 9 ডিচেম্বৰত। কম বয়সতে ৰাজ্যভাৰ গ্ৰহণ কৰা ওৱাংচুক ভূটানবাসীৰ মাজত অতিকৈ জনপ্ৰিয়। বহুতেই মৰমতে ওৱাংচুকক মাতে কে ফাইভ বুলি, আৰু বহুজনৰ বাবে ওৱাংচুক হৈছে প্ৰিন্স চাৰ্মিং অৱ হিমালয়া। 2011 চনৰ 13 অক্টোবৰত সুন্দৰী জেটছুন প্ৰেমাৰ সৈতে বিবাহপাশত আবদ্ধ হয় ওৱাংচুক। সোতৰ বছৰ বয়সত পৰিয়ালৰ সৈতে থিম্পুত বনভোজ খাবলৈ যাওঁতে জেটছুন প্ৰেমাক লগ পাইছিল ৰাজকুমাৰ ওৱাংচুকে। সৰুৰে পৰাই পঢ়া শুনাৰ প্ৰতি বিশেষ ধাউতি থকা জিগমে খেচাৰ নামগেল ওৱাংচুকে উচ্চ শিক্ষা গ্ৰহণ কৰিছিল আমেৰিকাৰ ফিলিপছ একাডেমি, কোচিং একাডেমি আৰু ৱেটন একাডেমিত। আনহাতে বৈদেশিক সেৱা আৰু আন্তৰ্জাতিক সম্পৰ্কত উচ্চ শিক্ষা গ্ৰহণ কৰিছিল অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ মাগডলেন কলেজত। ভাৰতৰ লাল বাহাদুৰ শাস্ত্ৰীৰ ৰাষ্ট্ৰীয় প্ৰশাসনিক একাডেমিতো শিক্ষা গ্ৰহণ কৰিছিল এইগৰাকী ভূটান নৃপতিয়ে। 2013 চনৰ ভাৰতৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থকা জিগমে খেচাৰ নামগেল ওৱাংচুকে ভাৰতৰ সৈতে গঢ়ি তুলিছে মধুৰ সম্পৰ্ক। প্ৰথমবাৰৰ বাবে পত্নী আৰু সন্তানৰ সৈতে অসমলৈ অহা ভূটানৰ ৰজাই চমু ভ্ৰমণকালত কাজিৰঙা ভ্ৰমণ কৰি দেওবাৰে অসমৰ পৰা ৰাওনা হ'ব মুম্বাইলৈ। News Desk, Ishan News.